মই উপস্থিত আছো ধেমাজি সদরের এখন আলুর পাইকারি বিক্রেতার এখন দোকানের সম্মুখত। আর ইতিমধ্যে যেহেতু পশ্চিমবঙ্গ শ শ ট্রাক আলু ইতিমধ্যে আবদ্ধ হয়ে থাকার বাতরি সম্প্রচিত হয়েছে। বিশেষক পশ্চিমবঙ্গ যেতালে আলুর বিশেষ চাহিদা পূরণ নহয় বহিরাজ্যলে বিশেষ বা উত্তর পূর্বাঞ্চল রপ্তানি বন্ধ করে দিয়েছে পশ্চিমবঙ্গ সরকারে, যার পরিপ্রেক্ষিতে ইতিমধ্যে রাজ্যত ইতিমধ্যে আলুর দাম বৃদ্ধি পাবলে বৃদ্ধি হওয়া পরিলক্ষিত হয়েছে। আর বিভিন্ন স্থান বিশেষ গ্রামাঞ্চল ইতিমধ্যে ২৮০০ টাকা আসলে ক্রয় করা বা পাইকারি দর ক্রয় করা আলু ইতিমধ্যে ৩৫ টাকা দর পালেগৈ। আর এই মুহূর্তে যেহেতু আমি এগারী পাইকারি বিক্রেতার বিপণীত আছো, আমি তখন আলুর যেহেতু দৈনিক ইয়ালে আলু আহে আপনার ইয়াতে আমি দেখি যে আপনাদের পাইকারি যেহেতু বিক্রি করে কিমান আলু আপনার দৈনিক আহে? গুড আলু রেট আলু কিনা আতে মোট ১৫০-২০০ প্যাকেট ডেলি আতে হ্যাঁ। अभी की भाव रेट कितना है इसका? अभी है 28-28.50। दूसरा होलसेल रेट है 28.50। मतलब गांव में कैसे चल रहा है? गांव में तो भाई ₹3 खर्चा पकड़ के मान लिया 32-33 के आसपास। 32-33 हो गया तुंगा আনগৰাকী কৰ্মচাৰী আছে ইয়াত দৈনিক যিবোৰ আলু আহে কোৰ ইয়াৰ স্থানীয় বিক্ৰেতা ৱেষ্ট বেংগলৰ পৰা আহে আৰু আলু এতিয়াতো ৱেষ্ট বেংগলৰ পৰা আলু অহা নাই ৩দিন হ'ল তিনিদিনৰ পৰা আলু অহা নাই এতিয়া বৰ্ডাৰ বন্ধ হৈ গৈছে বুলি কৈ আছে ৰেটৰ কাৰণে হ'ব ইছ্যু অকল ইয়াততো বেংগলৰ আলু চলে বাহিৰৰ আলু নচলে আগা চাগৰা আলু নচলে বেংগলৰ ২৮ টকা আজি হৈছে খুচুৰা ১ টকা ২ টকা মাৰ্জিন মানুহ লৈ বিকে আৰু ভাড়া চাৰ আছে সবৰ লৈ বিকে ৩০ টকা হ'ব ৩০-৩২ টকা হ'ব লাগে এতিয়া ক'ব আলু দাম দুদিনৰ পৰা বাঢ়িছেতো দুদিনৰ বাঢ়িছে কালি আজি বাঢ়িছে আজি ২৮ বিকিছোঁ আজি ক'ত আজি ১৮-২০ প্যাকেট বিক্রি কৰিছোঁ। হয় এটা কথা উল্লেখ কৰিব লাগিব যে তেওঁ এইভাবে উল্লেখ কৰিছে যিহেতু যিসমূহ বিশেষকৈ বংগৰ পৰা আমদানিকৃত যিসমূহ আলু বংগৰ পৰা যিসমূহ আমদানিকৃত আলু সেই আলু তেওঁলোকে বিক্ৰী কৰে আৰু ধেমাজিৰ যিসকল বিক্ৰেতা সেই বিক্ৰেতাসকলে পাইকাৰী যিসকল হ'লচেল বিক্ৰেতা তেওঁলোকে ইতিমধ্যে ২৮০-২৯০ টকা তেওঁলোকে বিক্ৰী কৰা বুলি উল্লেখ কৰিছে। আৰু এটা কথা উল্লেখ কৰিব লাগিব যে গ্ৰামাঞ্চলৰ বিশেষকৈ ধেমাজি সদৰৰ পৰা যিসমূহ ভিতৰুৱা অঞ্চল আছে সেই ভিতৰুৱা অঞ্চলসমূহত কিন্তু আলুৰ দৰ এতিয়া এই যোৱা দুটা দিনত তেওঁলোকে যথেষ্টখিনি বৃদ্ধি পাইছে। তেওঁলোকে ৩৩-৩৪ টকা পৰ্যন্ত লৈছে। ইয়াত একাংশ সচেতন ব্যক্তি আছে, আপোনালোকে যিহেতু গাঁৱত আপুনি এগৰাকী গ্ৰাহক আপোনাৰ আলু ক্ৰয় কৰিছে বা এই বজাৰত বৰ্তমান ধেমাজি বজাৰখনত কেনেধৰণৰ চাহিদা আছে? বিশেষকৈ আলু চাহিদা আপোনাৰ অসমীয়া সমাজত সদায় আছে আৰু তাৰ পাছত কিন্তু যোগান বিভাগ নামৰ যিটো বিভাগ আছে বিয়াগুম বিঘা থকাৰ পাছতো ইয়াৰ যিসকল ব্যৱসায়ী আছে ব্যৱসায়ীকেইটা কিন্তু তেখেতলোকৰ যি মই মতালি আমি চলি থকা দেখিবলৈ পাইছোঁ। যিহেতু আপোনালোকে এই দোকানৰ যিজন ব্যক্তি এতিয়া আপোনালোকে তেখেতৰ পৰা বক্তব্য ল'লে সেইজনে আমাক আমি আহি সুধিছিলোঁ তেখেতক আপোনালোকৰ হ'লচেল ৰেট কিমান, তেতিয়া তেখেতলোকে ২৯ টকা বুলি কৈছে আৰু অন্য এজনক সুধিছিলোঁ তেখেতলোকে ৩০ টকা বুলি কৈছে আৰু এঠাইত আমি সুধিলোঁ তাত ২৮.৫০ টকা সকলোৰে কিন্তু দাম বেলেগ বেলেগ। তাৰ পাছতো কিন্তু ধেমাজি প্ৰশাসন যোগান বিভাগ যি আছে সেই যোগান বিভাগে কিন্তু এখেতলোকৰ লোকৰ ওপৰত নাকি লগাব পৰা নাই, একমাত্ৰ তেখেতলোকে ইয়াৰ কিবা মুনাফা লাভ কৰি থাকে নেকি আমাৰ সন্দেহ হয়। সেইকাৰণে অসম চৰকাৰ তথা ধেমাজি প্ৰশাসনক দাবী জনাইছোঁ যে শীঘ্ৰে এখেতলোকৰ ওপৰত যি নিয়ন্ত্ৰণ আছে মূল্য বজাৰ মূল্য নিৰ্ধাৰণ কৰাৰ ক্ষেত্ৰত তেখেতলোকে নিৰ্ধাৰণ কৰাৰ ক্ষেত্ৰত কঠোৰ পদক্ষেপ লওক, নহ'লে কিন্তু আমাৰ যিসকল জনসাধাৰণে কিন্তু অত্যাধিক দামত এই আলু কিনি ক্ৰয় কৰিব লগা হৈছে। সেইকাৰণে অসম চৰকাৰ তথা ধেমাজি প্ৰশাসনক আহ্বান জনাইছোঁ শীঘ্ৰে ইয়াত তেওঁলোকে নিয়ন্ত্ৰণৰ ব্যৱস্থা গ্ৰহণ কৰক। এই দিয়ে আপোনালোকে ইয়াৰ পৰা যিহেতু জানিছে ইয়াত ৩০ টকালৈকে হৈছে বা ২৯ টকা হৈছে তেতিয়া তেখেতলোকে গাঁও এখন উলিয়ালে ৩৫ টকা বা ৩৬ টকা তেনেকৈতো বিক্ৰী কৰিব লাগিব। সেইকাৰণে সেই কিছু পৰ্যায়লৈকেতো আমি মাজতে ৪০ টকালৈকে হোৱা বুলি শুনিবলৈ পাইছিলোঁ। সেইকাৰণে কৈছোঁ যে ধেমাজি প্ৰশাসনক তথা অসম চৰকাৰক আহ্বান জনাইছোঁ যে তেখেতলোকে ইয়াৰ ওপৰত এটা নিয়ন্ত্ৰণ কৰক।
হয় নিশ্চিতভাৱে এগৰাকী এগৰাকী সচেতন ব্যক্তি আৰু তেওঁ উল্লেখ কৰিছে যে ধেমাজি যিসমূহ দাঁতি কাষৰীয়া অঞ্চল আছে সেই অঞ্চলসমূহত উপকণ্ঠ অঞ্চলসমূহত আলুৰ দৰ বিভিন্ন স্থানত আচলতে ত্ৰিছৰ পৰা আচলতে আঠাইছ টকা বা ঊনত্ৰিছশ টকাত ক্ৰয় কৰা প্ৰতি কুইণ্টল আলু তেওঁলোকে বিশেষকৈ তেত্ৰিছৰ পৰা চৌত্ৰিছ টকা পৰ্যন্ত বিক্ৰী হৈছে আৰু হয়তো আটাইতকৈ ভিতৰুৱা অঞ্চলসমূহত ছয়ত্ৰিছৰ পৰা সাতত্ৰিছ টকা পৰ্যন্ত আৰু এই ক্ষেত্ৰত জিলা প্ৰশাসন বা অসম চৰকাৰৰ যি যোগান বিভাগ আছে যোগান বিভাগৰ চূড়ান্ত ব্যৰ্থতাৰ কাৰণ তেওঁলোকে এই যিসমূহ বিশেষকৈ পাইকাৰী যিসকল বিক্ৰেতা সেই বিক্ৰেতাসকলৰ যি দাম আচলতে এটা নিৰ্ধাৰিত দামত তেওঁলোকক আচলতে বিক্ৰী কৰিব পৰা নোৱাৰাৰ কাৰণেই তেওঁলোকে সেই বিশেষভাৱে গ্ৰামাঞ্চলৰ যিসকল খুচুৰা বিক্ৰেতা সেই খুচুৰা বিক্ৰেতাসকলে তেওঁলোকে অধিক দামত বিক্ৰী কৰে আৰু অধিক মুনাফা লাভ কৰিবলৈ তেওঁলোকে প্ৰয়াস কৰে আৰু এটা কথা উল্লেখ কৰিব লাগিব যে বংগত যি আচলতে যোৱা তিনিদিন ধৰি বংগৰ পৰা আলু আচলতে আহিবলৈ দিয়া হোৱা নাই বা ইয়াৰ সীমান্ত এদি কোনো ধৰণৰ আলু তেওঁলোকে আহিব দিয়া নাই বিশেষকৈ তেওঁলোকৰ চাহিদা নিজৰ ৰাজ্যখনৰ চাহিদা পূৰণ নোহোৱা পৰ্যন্ত তেওঁলোকে আলু বা বিক্ৰী তেওঁলোকে বাহিৰৰ ৰাজ্যলৈ বন্ধ ৰাখিব তেনে পৰিক্ষেত্ৰত এই যি আচলতে ৰাইজে খাই থকা আঠাইছ ঊনত্ৰিছ টকীয়া আলু হয়তো চল্লিছৰ পৰা পঞ্চল্লিছ টকা পৰ্যন্ত পাব অহা এটা সপ্তাহৰ ভিতৰত।